কৈছে এক্সজষ্টডাল হাতাই দিব লাগে। এটা মোৰতো টেনশ্যন লাগি গৈছে, কাৰণ এইডাল মই ইমান দামেৰে কিনিলোঁ, এটা চখ আছিল যে এক্ৰাপোভিক লগোৱাৰ, খুব ধুনীয়াও লাগিল, কিন্তু এতিয়া ইয়াৰ প্ৰব্লেমবিলাক পাই আছোঁ। তো কি ক'ম আৰু গাইজ। হাই ফ্ৰেণ্ডছ, ৱেলকাম টু এনাডাৰ ভিডিঅ'। বহু দিনৰ মূৰত আপোনালোকৰ কাৰণে আৰু এটা ভিডিঅ' লৈ আহিছোঁ, আৰু আজি হৈছে গাড়ীৰ ওপৰত, মোৰ বাইকখনৰ ওপৰত। বহুতে জানে যে 3 মাহমান আগতে মই এক্সজষ্ট লগাইছিলোঁ, এইডাল এক্ৰাপোভিক এম ফুল চিষ্টেম এক্সজষ্ট লগাইছিলোঁ। তো ইয়াৰ আপোনালোকক আজি জেনুইন ৰিভিউ দিম। বহুতে ভাবে যে ইঞ্জিন বেয়া হয় নেকি বা ইঞ্জিন চিজ হয় নেকি, বহুতে কয়, বহুতৰ মনত প্ৰশ্ন হয় লগাব লাগে নে, ভাল নে বেয়া, গোটেইবিলাক আপোনালোকক একদম জেনুইনলি দিবলৈ চেষ্টা কৰিম। কাৰণ যিহেতু মই 3 মাহ চলালোঁ, মই ইয়াৰ প্ৰব্লেমখিনি বা এডভান্টেজ ডিছএডভান্টেজ গোটেইখিনি মই জনা হৈ গৈছোঁ এতিয়া। গতিকে আপোনালোকক মই জেনুইনলি ক'ম, আৰু শেষত ক'ম যে এক্সজষ্ট লগাব লাগে নে লগাব নালাগে, একদম মই ফাইনেলকৈ কৈ দিম। ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। আৰু গাইছ, এইখন হৈছে R15m টপ মডেল হয়, R15ৰ। তো এডাল হৈছে এক্ৰাপোভিক এমৰ ফুল চিষ্টেম এক্সজষ্ট পূৰা উইথ বেণ্ড পাইপ, আৰু ইয়াৰ প্ৰাইচ হৈছিল, প্ৰাইচটো আছিল ইয়াৰ কমেও 6,500 টকা। তো ইয়াৰ প্ৰাইচ 6,500 টকা। এতিয়া মই আপোনালোকক ইয়াৰ কিছুমান এডভান্টেজ, যাৰ কাৰণে আমি লগাওঁ, ইয়াৰ বিশেষ কাৰণটো হৈছে, আটাইতকৈ ডাঙৰ কাৰণটো হৈছে ইয়াৰ আৱাজটো মানুহৰ খুব প্ৰিয়। এক্ৰাপোভিক বুলি ক'লে বেছ, ইয়াৰ বেছটো খুব ধুনীয়া, একদম দেখাটো ভাল লাগে। গাড়ীখনত এতিয়া লগাইছোঁ নহয়, চাওকচোন কি ধুনীয়া এটা আহিছে, তো লুক আহিছে। কিন্তু ইয়াৰ এডভান্টেজত গৈ আমাৰ এটাই চখ যে আমাক চাউণ্ড বেছি লাগে, নহয় জানো? চাউণ্ডৰ কাৰণে আমি এইটো লগাওঁ, আৰু গাড়ীখন অকণমান ধুনীয়া দেখি, তো তাৰ কাৰণে লগাওঁ। কিন্তু ইয়াত ডিছএডভান্টেজ বহুত আছে। মই 3 মাহ চলালোঁ, 3 মাহ চলাই পেলাই মই যিখিনি প্ৰব্লেম পালোঁ আপোনালোকক আজি জনাম। তো এই এক্সজষ্টডাল চাওকচোন। প্ৰথম কথাটো সকলোৱে জানে যে এক্সজষ্ট লগালে আমাৰ যিটো মাইলেজটো কমি যায়, ডিক্ৰিজ হৈ যায়। এতিয়া মই এক্সজষ্টডাল যেতিয়াৰ পৰা লগাইছোঁ, তেতিয়া কমেও মোৰ 8ৰ পৰা 10 কিলোমিটাৰ পৰ্যন্ত মাইলেজ ডিক্ৰিজ হৈ গৈছে, কমি গৈছে। তো এতিয়া প্ৰথমতে খুব ধুনীয়া বেছ আছিল, এক্ৰাপোভিকৰ খুব ধুনীয়া বেছ আছিল। কিন্তু এই বস্তুটো যিহেতু আফটাৰ মাৰ্কেট, এইটো ইয়াত লৰে যেতিয়া আপুনি ৰেপ কৰিব, এইটো ভাইব্ৰেট যেতিয়া হয়, তেতিয়া আৱাজটো একেবাৰে বেলেগে ওলায়, তেতিয়া বেছ হৈ নাথাকে। আৰু যেতিয়া আপুনি টপ স্পীডত থাকিব, কমেও 120, 130 লগাব, তেতিয়া ইয়াৰ আৱাজটো একেবাৰে নিজেই শুনি অশান্তি পোৱা আৱাজ এটা আহি যায়। তো সেইটো এটা ইয়াৰ ডিছএডভান্টেজ। আৰু সোনকালে ইঞ্জিনটো বহুত সোনকালে গৰম হয়, একদম হিট হৈ থাকে ইঞ্জিন। আপুনি যদি লং ড্ৰাইভত যায়, তেতিয়াহ'লে আপুনি গাড়ীখন ৰেষ্ট দি আপুনি চলাব লাগিব, যে 2 ঘণ্টা বা 1.5 ঘণ্টা চলালে, তাৰপিছত অকণমান ৰেষ্ট দিব লাগিব, আকৌ 1.5 ঘণ্টা চলাব, আকৌ ৰেষ্ট দিব। তো তেনেকুৱা। এতিয়া মোৰ এটা প্ৰব্লেম আহিছে এক্সজষ্টডাল লগোৱাৰ কাৰণে। আপোনালোকে চাই লওক, এয়া মোৰ ইঞ্জিন লাইট শ্ব' কৰি আছে। কিয় শ্ব' কৰি আছে মই সেইটো নাজানো। এইটো যে ইঞ্জিন চিগনেল, এই ইঞ্জিন চিগনেলটো শ্ব' কৰি আছে। তো ছাৰ্ভিচ চেণ্টাৰত মই যেতিয়া লৈ গ'লোঁ, তেতিয়া সিহঁতে কৈছে যে এক্সজষ্টডাল হাতাই দিব লাগিব, যিডাল ষ্টক আছিল অৰিজিনেল, সেইডাল লগাই দিব দিছে। এক্সজষ্টডালৰ কাৰণে ইঞ্জিনত অকণমান কিবা ইফেক্ট পৰি আছে বোলে। এতিয়া কি পৰি আছে মই নাজানো, আৰু সিহঁতে জানিব। তো সিহঁতে কেৱল কৈছে এক্সজষ্টডাল হাতাই দিব লাগে। এতিয়া মোৰ টেনশ্যন। মোৰ বাইককেইখন একদম স্মুথ হয়, যদি আপুনি ভাল ৰাস্তাত এই গাড়ীকেইখন চলাই আছে, খুব স্মুথ, আপুনি গমেই নাপায় গাড়ীখনত বহি থকা যে গাড়ীখন যে যাই আছে, সেইটো গমেই নাপায়, ফিলে নহয়। কিন্তু এক্সজষ্টডাল লগোৱাৰ পিছত যেতিয়া আপুনি স্পীডত যাব, তেতিয়া গোটেই গাড়ীখন ভাইব্ৰেট হ'ব ধৰে, কঁপিব ধৰে, হেণ্ডেলবিলাক ভাইব্ৰেট হ'ব ধৰে। আপুনি একদম অশান্তি এটা পায়। আৰু প্ৰথম আপুনি ইমান কষ্ট নাপায়। প্ৰথম যেতিয়া আপুনি 10 দিন চলালে, 15 দিন চলালে, বা এমাহ চলালে, 2 মাহ চলালে, তেতিয়ালৈকে ভালেই লাগি থাকিব। কিন্তু যেতিয়া 3 মাহ 4 মাহ তেতিয়া আহি যাব, তেতিয়া এটা বৰিং ভাৱ আহে যে কিমান আৱাজ ওলায়, আৰু মানুহৰ টানাবিলাকো শুনিব পায় দেই। এক্সজষ্টডাল লগালে মানুহৰ টানাও পায়। আৰু তাৰ লগতে আটাইতকৈ ডাঙৰ কথাটো হৈছে পুলিচৰ চালান। এইটোতো লগোৱা থাকিলেতো পুলিচৰ চালান থাকিব একদম ফাইনেল। আৰু এইটো কথা মানিব লাগিব যে এক্সজষ্টডাল লগোৱাৰ পিছত গাড়ীখনৰ লুকটো একদম বেলেগ হৈ যায়, ধুনীয়া লগা হৈ যায় গাড়ীখন। এইবিলাক এডভান্টেজ আছে, চাউণ্ডটো ভাল হয়, সেইটো এটা এডভান্টেজ আছে। আপুনি কিন্তু এইডাল লগোৱাৰ পিছত যে আমি কিছুমানে RPM দি থাকোঁ, ৰেপ দি থাকোঁ, তো তেনেকুৱা নকৰিব। যদি গাড়ীখন সোনকালে বেয়া কৰিব বিচৰা নাই, তেতিয়াহ'লে ৰেপ দি নাথাকিব, মানুহক দেখাব প্ৰয়োজন নাই, এনেই ইয়াৰ আৱাজটো ডাঙৰ। তাতে আৰু RPM লগাই পেলাই আপুনি ডাঙৰকৈ আৱাজ শুনাব প্ৰয়োজন নাই, এনেই ইয়াৰ আৱাজটো ডাঙৰ। যদি আপুনি RPM বহুত দি থাকে, ৰেপ বহুত কৰি থাকে, তেতিয়া আপোনাৰ অতি সোনকালে এই ক্লাছ ডিস্ককেইটা অতি সোনকালে বৰবাদ হৈ যাব। তাৰপিছত এতিয়াতো মোৰ ইঞ্জিনত আৱাজ আহি আছে, চব এক্সজষ্টডালৰ কাৰণে আহি আছে। তো এতিয়া মই এক্সজষ্টডাল অতি সোনকালে গাড়ীখনৰ পৰা চেঞ্জ কৰিম। এই এক্সজষ্টডাল আমি দুটা কাৰণৰ কাৰণে লগাওঁ, অকণমান গাড়ীখন ধুনীয়া দেখি, আৰু চাউণ্ডৰ কাৰণে, যিটো চাউণ্ড, এক্সজষ্টৰ চাউণ্ড, সেইটো আমি ভাল লাগে, সেইকাৰণে আচলতে এইডাল লগাওঁ সকলোৱে। কিন্তু ইয়াৰ যিবিলাক ডিছএডভান্টেজ, সেইবিলাক কিন্তু ডাঙৰ, সেইবিলাক কিন্তু ইফেক্ট ডাইৰেক্ট ইঞ্জিনত পৰে। কিন্তু আপোনাৰ হিট হ'ব ইঞ্জিনটো, আপোনাৰ চিজ হৈ যোৱাৰ চান্স এটা থাকে। তো বহুত গাড়ী এনেকৈ হৈছে, কিছুমান গাড়ী নহয়। কিছুমান গাড়ী আকৌ এক্সজষ্ট লগালে ভাল হয়, মাইলেজ দিব আৰম্ভণি কৰে, বা গাড়ীখন পাতল হৈ যায়, তাক বেছি পিকআপো দিয়ে। আকৌ কিছুমানৰ এমাহ 2 মাহৰ ভিতৰত বৰবাদ হৈ যায়। তো মই এতিয়া ভাবিছোঁ যে মই সেইবিলাক ৰিস্ক নলওঁ, মই এতিয়া ৰখি থাকিম নেকি ইঞ্জিনটো বেয়া হোৱালে? নৰখোঁ মই, এডাল এতিয়া খুলি দিম, খুলি পেলাই ষ্টকডাল আকৌ লগাই ল'ম মই ইয়াত।
তো সেইটো ৰিস্ক নলওঁ, যিহেতু গাড়ীখন লৈছোঁ 2-2.5 লাখ টকাৰ ভিতৰত গাড়ীখন লৈছোঁ। তো তাৰপিছত যদি মই এইডাল লগাই পেলাই সাধাৰণ এইডাল 6,000ৰ এইডাল লগাই পেলাই যদি ইঞ্জিনটো বৰবাদ কৰি দিওঁ কেনেকৈ হ'ব? যিবিলাকে লগাম বুলি ভাবি আছে তেওঁলোকে মানে এটা তেওঁলোকে ছেক্ৰিফাইচ কৰিব লাগিব, তেওঁলোকে ৰেডি থাকিব লাগিব। যদি ইঞ্জিনটো বেয়া হয় মোৰ ক'ব লগা একো নাই, তেনেকৈ মনত যদি এটা ভাৱ থাকে তেতিয়াহ'লে লগাব পাৰে। কিন্তু এইডাল লগালে যে অতি সোনকালে গাড়ীখন দুৰ্বল হ'ব, উইকনেছ এটা আহি যাব গাড়ীখনত, তো সেইটো কিন্তু ফাইনেল 100%। এতিয়া মোৰ জেনুইন এডভাইচ এটাই হৈছে এইডাল নলগালে ভাল, এক্সজষ্ট নলগালে ভাল। গাড়ীখন যেনেকৈ আছে তেনেকৈ, বাকী যি কৰে কৰক, মইতো কৰিছোঁ এইবিলাক, ৰেপ কৰিছোঁ, এই কিবা কিবি মডিফিকেশ্যন যি কৰে কৰক, কিন্তু এইডাল যিমান পাৰে নলগোৱাকৈ থাকক। এতিয়াতো মোৰ ইঞ্জিনৰ ইমানেই প্ৰব্লেম আহি আছে, ষ্টাৰ্ট দিলে শব্দ আহে, কিটিক এনেকৈ শব্দ আহি থাকে, চব এইডালৰ কাৰণে অহা বুলি কৈছে, যে এইডালত ফিটিং কৰা হোৱা নাই বা কিবা হোৱা নাই এইবিলাক কয়। তো মই ভালকৈ আপোনালোকক জনাব নোৱাৰিম, কিন্তু এইডালৰ প্ৰব্লেম কিন্তু বহুত ওলাইছে। সেইকাৰণে মই ভিডিঅ'টো মই টেনশ্যন অকণমান মই বহুত ডিম'টিভেট হৈছোঁ এইডাল লগাই পেলাই, তো সেইকাৰণে ভিডিঅ'টো বনাব লগা হ'ল। তো যিবিলাকে ইচ্ছা কৰি আছে তেওঁলোকে বেয়া নাপালে হ'ল। তো বহুতে লগাই, মোৰো লগোৱা আছে, যদি লগাব একদমেই ইচ্ছা তেতিয়াহ'লে লগাব পাৰা, কিন্তু নিজৰ মনত এইটো ৰাখিবা যে বেয়া হ'লে মোৰ ক'ব লগা একো নাই, সেই মনত ৰাখিবা, তাৰপিছত লগাই থাকা। আৰু গাইজ একেবাৰে এতিয়া যাওঁ আৰু ঘৰত, বহুত বকিলোঁ, কিন্তু আপোনালোকক জনাওঁ, যদি একজষ্ট ভৱিষ্যতে লগায় গাড়ীখন অভাৰ আপোনালোকে RPM নকৰিব, অভাৰ মানুহক দেখাব নাযাব, চাউণ্ড শুনাব নাযাব, তেতিয়া অকণমান ভালে থকাৰ চান্স থাকে। কিন্তু তথাপিও 60% ইঞ্জিনত ক্ষতি হোৱাৰ চান্স থাকেই। কিন্তু এতিয়া আপোনালোকৰ ওপৰত ডিপেণ্ড কৰে যে আপোনালোকে একজষ্ট লগাব নে নলগায়। মোৰ হিচাপত কিন্তু নলগোৱাটো ভাল, গাড়ীখন সদায় ভালে থাকিব। তো আজিলৈ বাই বাই। ভিডিঅ'টো যদি ভাল লাগিল তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু লাইক এটা কৰি দিব। এতিয়া ঘৰ গৈ আছোঁ আমি।